স্বাগতম জনাইছো জনকণ্ঠৰ মাজলৈ। জনকণ্ঠ এটা অনুষ্ঠান যি অনুষ্ঠানত জনতাৰ কণ্ঠক আমি গুৰুত্ব দিওঁ, কাৰণ জনতাৰ কণ্ঠ হৈছে সৰ্বশ্ৰেষ্ঠ। আজি আহি আমি উপস্থিত হৈছোঁ দিশপুৰ সমষ্টিৰ 51 নম্বৰ ৱাৰ্ডত। 51 নম্বৰ ৱাৰ্ডবাসী আজি আমাৰ সৈতে উপস্থিত আছে। মই আজি কৰোণা ভাইৰাছক লৈ কিছু কথা পাতিম, কাৰণ কৰোণাক লৈ সমগ্ৰ বিশ্বজুৰি এক আতংকময় পৰিৱেশৰ সৃষ্টি হৈ আছে। চৰকাৰেও বিভিন্ন ধৰণৰ সাৱধানবাণী শুনাইছে। জনসাধারণ কিমান সচেতন হয়েছে, কিমান সজাগ হয়েছে, করোনাক লৈ আতঙ্কিত হয়েছে নাকি, সেই কথাখিনি পাতিবলৈ আজি 51 নম্বৰ ওয়ার্ডত আহিছো দিশপুর সমষ্টির। বাইদেউ স্বাগতম জনাইছো আপনার। যেহেতু আপনি গম পায় করোনাক লৈ বর্তমান কেনে পরিস্থিতি সমগ্র বিশ্বজুড়ি, সরকারে যি যি সাবধানবাণী শুনাইছে সেইখানে আপনাদের শুনিছে, আপনার আতঙ্কিত নাকি বারো? সঁচাই আতংকিত। ইমান এতিয়া গোটেই বিশ্বতে ইমান কৰোণাক লৈ ইমান মানে এটা আতংকময় পৰিৱেশ। আমিওতো আতংক হোৱাটো এটা স্বাভাৱিক, কিন্তু মানে দেখিছোঁ আমাৰ চৰকাৰে বৰ এটা আমাৰ মানে গুৰুত্ব দিয়া নাই নেকি। কিয় মানে আমাৰ আজিলৈকে আমি এই মানে 51 নম্বৰ ৱাৰ্ডতে হওক বা য'তেই হওক আমি মহ মাৰিবলৈ কেতিয়াও মহৰ এইবিলাক ধোঁৱা দিয়া দেখা নাই, আৰু নলা নৰ্দমা কেতিয়াও চাফ চিকুণ কৰা দেখা নাই। এইবিলাক আমাৰ কাৰণে আমাৰ ভয় লগা হৈছে, মানে এবাৰ কৰোণা হ'ব, এবাৰ ডেংগু হ'ব, কিবা হ'ব, এইবিলাক আমাৰ একেবাৰে মানে চাফ চিকুণতা বুলিবলৈ আমাৰ একো গুৰুত্ব নিদিয়ে। গোটেই সকলোফালে জাবৰৰ দম, এইবিলাক কেতিয়াও চাব মানে স্বাস্থ্য বিভাগৰ পৰা কেনেকৈ মানুহবিলাক সজাগ হ'ব পাৰি, কেনেকৈ মানুহখিনি প্ৰটেকশ্যন ল'ব পাৰে, অকল মাস্ক পিন্ধিব, কিবা কৰিব, এটা মানে কলা টিউনটা দি মানে কৰোণা ভাইৰাছৰ কাৰণে এইখিনি কৰিলে ইয়াতেতো শেষ নহয়, টিভিত এটা টক শ্ব' দিলেইতো শেষ নহয়। মই সেইখিনি কথাকে পাতিম। আৰু এগৰাকী বাইদেউ আছে, বাইদেউ এটা অত্যন্ত গুৰুত্বপূৰ্ণ কথা কৈছে যে কেৱল সজাগতামূলক পদক্ষেপেই শেষ নহয়, তাৰ বাহিৰেও বহুখিনি কৰিবলগা আছে। চেনিটাইজেশ্যনৰ কথা কৈছে বা পৰিষ্কাৰ পৰিচ্ছন্নতাৰ কথা কৈছে, কিন্তু গুৱাহাটী পৌৰ নিগমে পৰিষ্কাৰ পৰিচ্ছন্নতাৰ ক্ষেত্ৰত কিমান দূৰ দৃষ্টি ৰাখিছে? বাইদেউ আপোনাৰ পৰা মই জানিব বিচাৰিছোঁ সেইটো কথা। আমি দেখিছোঁ আপোনালোকৰ এই 51 নম্বৰ ৱাৰ্ডটো একেবাৰে কদৰ্যময় অৱস্থা, লেতেৰা হৈ আছে সম্পূৰ্ণভাৱে। আপোনালোক সাংঘাতিক দোষী এইটোক লৈ, আৰু তাতে এতিয়া কৰোণা ভাইৰাছৰো আতংক। কৰোণা ভাইৰাছ মানে চাফ চিকুণতাৰ ওপৰত গুৰুত্ব দিয়াৰ কথা কয়, কিন্তু আপোনালোকৰ ৱাৰ্ডত আমি তেনেধৰণৰ একো দেখা নাই। আমাৰ এতিয়া বাহিৰত দেখিছোঁ আমি চেনিটাইজেশ্যন কৰা, চাফা কৰা, গোটেই কম্পাউণ্ডো চাফা কৰে, ৰাস্তাৰ ড্ৰেইন চেইন চাফা কৰিছে, চেনিটাইজেশ্যন কৰিছে, পানীৰে ধুইছে, ইমানখিনি কৰিছে। আমাৰ ইয়াত সেইটো হোৱা নাই। এতিয়া ড্ৰেইনৰ পৰা জাবৰবোৰ উলিয়াই থৈছে, তাতেই আছে, বতাহত আজিতো বতাহ দিছে, আজি উৰিছে গোটেই। কৰোণা তাৰ পৰা নহয়, কিন্তু বেলেগ বেমাৰটো হ'ব পাৰে। আৰু কৰোণাৰ কাৰণে যিখিনি আমি জানিছোঁ সেইখিনি সাৱধানতা গভৰ্ণমেণ্টে কিছু লৈছে, ল'লেও আৰু কিছুমান তাত হেৰি থাকি গৈছে চেনিটাইজেশ্যনৰ, সেইখিনি অন্তত কৰিব লাগে, চাফ চিকুণ হ'ব লাগে। স্কুল কলেজ বন্ধ দিছে, ঠিকেই আছে, কাৰণ চব ল'ৰা ছোৱালীটো গাড়ীত বা নিজৰ গাড়ীত বা স্কুল বাছত যাব নোৱাৰে, ধৰক চিটি বাছেৰে যাব, হেৰি যাব, তেনেকৈ বিয়পাৰ এটা আশংকা থাকে, সেইটো ভালেই কৰিছে। কিন্তু চেনিটাইজেশ্যনটো মেইন কথা, চেনিটাইজেশ্যনটো কৰিব লাগে, চাফ চিকুণ কৰিব লাগে গোটেইখিনি, এইখিনিত যাতে চৰকাৰে গুৰুত্ব দিয়ে সেইটোৱে বিচাৰোঁ। নিশ্চয়, বিশ্বৰ বহু উন্নত দেশতেই হওক বা আমি যদি চাওঁ তৃতীয় বিশ্বৰ বহু দেশত এতিয়া এনেধৰণৰ অৱস্থা হৈছে যে প্ৰশাসনৰ লোকসকলে, চৰকাৰৰ বিষয়া কৰ্মচাৰীসকলে ঠায়ে ঠায়ে গৈ পৰিষ্কাৰ পৰিচ্ছন্নতাৰ ওপৰত গুৰুত্ব দিছে। বাইদেউ এগৰাকী কৈছে ইতিমধ্যে যে পৰিষ্কাৰ পৰিচ্ছন্নতাৰ ওপৰত ইয়াত বিশেষ গুৰুত্ব দিয়া হোৱা নাই, কেইটামান বিশেষ দিশৰ ওপৰত চকু ৰাখিছে, কিন্তু সেইখিনি পৰ্যাপ্ত নহয়। দাদা এগৰাকী আছে দিশপুৰ সমষ্টিৰ 51 নম্বৰ ৱাৰ্ডৰ দ্বাৰকা নগৰৰ বাসিন্দা, আপুনি কি ক'ব, কেনেধৰণৰ ইয়াত চাফ চিকুণতা আমি কিন্তু অলপো বিশেষ লক্ষণ দেখা নাই? প্ৰথমতে ইয়াতে মই যোৱা দুবছৰ ধৰি পাৰ্মানেণ্টলি আছোঁ, কিন্তু ইয়াত যিমানখিনি চাফ চিকুণ হ'ব লাগে হোৱা নাই। ড্ৰেইনবিলাক যদিও চাফা কৰে, চাফা কৰাৰ পিছত যিখিনি তাৰ লেতেৰা বস্তু ৰৈ থাকে সেইবিলাক সময়মতে নিয়া নহয়, যাৰ কাৰণে সেইবিলাকে আকৌ গোটেই এৰিয়াটোৱে দূষিত কৰে। মানে ইয়াত আপোনালোকৰ ডেংগি ৰোগীও ইয়াৰ আগতে আমি গম পাইছিলোঁ ওলাইছিল, দুই এজন ধৰা পৰিছিলে, তেনেধৰণে জাপানীজ এনচেফেলাইটিছৰ কথাও আছে। এতিয়া মুঠতে মহৰ সাংঘাতিক উৎপাত গুৱাহাটী মহানগৰীত, মহে অশান্তি কৰে আপোনালোকক, বস্তুলৈ কৰিলে তাৰপিছত ভাগৰ লগা বুলি কৈ গুচি গ'ল, যি গ'ল গ'লে আৰু দেখা দেখি নাই। কেতিয়া কৰিছিল, কোনে কৰিছিল কামটো, কোনে কৰিছিল নাজানো, মুঠৰ পৰা এই কেইজনমান লেবাৰ আহিছিলে কৰি পেলাই গুচি গ'ল, এই বস্তু এইখিনিলে কৰিলে অলপ উঠালে, তাৰপিছত নাই আৰু, তাৰপিছত আৰু গুচি গ'ল, আৰু ভাগৰ লাগিছে আজি নকৰোঁ বুলি কৈ নাই আৰু গুচি গ'ল। তাৰপিছত আৰু এনেকৈ পৰি থাকিল, কোনোবা আহিলে এইখিনি এই চাওকচোন কি অৱস্থা কৰিছিল, এইখিনি অলপমান উঠালে নাই আৰু, তাৰপিছত নোৱাৰে মানে কি গুৰুত্ব নিদিলে কথাটোত, মানে আমি মোৰ দেউতাই কৈছিলে নাই গুৰুত্ব নিদিলে কথাটো, মুঠতে সকলো আধাখনীয়া কাম, মুঠতে সকলো আধাখনীয়া কাম ডাঙৰীয়া। আচলতে গভৰ্মেণ্টৰ কামবিলাক ভাল, ড্ৰেইন চেইন বনোৱা এইবিলাক ভাল কাম, কিন্তু মেইনটেনেঞ্চ বস্তুটো যিটো মানুহৰ কৰে সেই মেইনটেনেঞ্চটো বৰ মেইনটেনেঞ্চটো ভাল নহ'লে এইবিলাক কেতিয়াও ছাকচেছফুল নহয়, পানীও নাযাব, একোৱেই নাযাব, মেইনটেনেঞ্চ নহ'লে কেনেকৈ হ'ব? এইবিলাক আগতে বনোৱা দিন এইটো মেইনটেনেঞ্চ লাগে, এইটো কৰা নাই তেওঁলোকে।
পৌরনিগমর কোন কোন পৌরনিগমর কোনোবা আপনার আজি 22 মাহ হয়ে গেল, পৌরনিগমর নির্বাচন হওয়া নাই, পৌরনিগমর বিষয়া সকল আহে জানো? আমি এতিয়ালৈকে দেখা নাই, পৌরনিগমর বিষয়া আহে, একেবারে নেদেখা বলে গেলেও ভুল কোয়া হব, কিন্তু আহে। কিন্তু ইমান কথাবিলাক আমি কই থাকো, চিঁড়ি থাকো, কিন্তু গুরুত্ব নিদিয়ে, সেই কথা বড় দুঃখ লগা। মানে কিন্তু আগত জনপ্রতিনিধি আসলে জনপ্রতিনিধি আমি মানে আমি নির্বাচিত করে দিও, গতি আমার কথাখার রাখবলে অকমান ইচ্ছা করে, মানে মানে সেটা মানে রাখি মানে ভাবে, নহলে এটো আর দিগদারি হব, অসুবিধা হব। কিন্তু এতিয়া তেওঁলোক হল সরকারের চাকরিয়াল, সরকারি চাকরিয়াল, গতি আমাক নো কি ইমান গুরুত্ব দিব? আমি যিমানে চিঁড়ি থাকিলেও ইয়াত আমার এখন নই নিচিনাকে এটা এই রাস্তাটো এখন নই হয়ে যায়। কৃত্রিম বানপানীর সমস্যাটা জ্বলন্ত সমস্যা। মই মোর ফটো সাংবাদিক অঞ্চলক দেখাবলে অনুরোধ করেছো। মই এফালে যদি চাও নলারপর যিখিনি কদর্য উঠাইছে, যিখিনি বোকা উঠাইছে, সেইখিনি রাস্তার কাষতে দম বান্ধি থৈ দিছে। এয়াই হয়েছে দ্বারকানগর দিসপুর সমষ্টির 51 নম্বর ওয়ার্ডের অবস্থা। করোনার কথা কই আছো, আমি সাফ চিকুণতার কথা কই আছো, কিন্তু বাস্তবিকতে কিমান সাফ চিকুণ হয়েছে গুয়াহাটী মহানগরী, সেইটির উপর অতি সূক্ষ্ম দৃষ্টি রখাটো প্রয়োজন। আমিও নিউজ 18 অসম নর্থ ইস্টে তারই কিছু প্রয়াস চলাইছো, সেইভাবে আজি আমি জনতার মাজত আহিছো জনতার কণ্ঠ সরকার সন্মুখত দাঙি ধরবলে। কৈছে যে কৃত্রিম বানপানী ইয়াত এক ডাঙর সমস্যা, জ্বলন্ত সমস্যা, কৃত্রিম বানপানীর সমস্যা আজিলেক দূর করা হওয়া নাই। নলারপর উঠা এই কদর্য যিখিনি বোকা আছে সেইখিনি রাস্তার কাষতে থ দিয়া হয়েছে, তারপর করোনায় নয় আন আন বিভিন্ন বেমার হব পারে, তারও আশঙ্কা আছে। বাইদেউ আপনি কি কব? এইবিলাক মানে এটা এই যে নিচে গালি, এইবিলাক দুটা হেৰি আছে, দুটাই উঠাব লাগে, দুটাই নুঠাই, ইয়াতে এটা উঠাইছে, উঠাই অকণমান অকণমান উঠছে, উঠি পেলাই মানে 4টা বজাতে ছুটি কৰি গুচি গৈছে এনেকুৱা, গতিকে গুচি গৈছে। মানে সেইখিনিতে দোকানত আহোঁতে সেইখিনি উঠাইছে, আমি কৈছোঁ এই দুটা হেৰি থাকে না, দুটা স্লেপ থাকে, দুখন উঠাব লাগে, দুখন উঠোৱা নাই সিহঁতে, এখন উঠাইছে, এখন উঠাই পেলাই যিখিনি উঠাইছে অলপ উঠাইছে, উঠাই 4টা বজাতে ছুটি লৈ গুচি গ'ল। গতিকে সেনেকুৱা কৰিলে আৰু ক'ত নালাৰ বোকা উঠিব, বুজি না। বহুত দিন পিছত আহিব, আহি পেলাই এই এনেকুৱা পৰ্যায়ত আহিব, আহি পেলাই চাফা কৰিব, আকৌ পেলাই থ'ব, বহুত দিন পিছত এইবিলাক নিব, তাৰপিছত আকৌ বৰষুণ বাৰিষা আহিব, এইবোৰ সোমাব আৰু ওলাই উঠাব, সেই এনেকৈ চলি থাকে, এনেকৈ গতানুগতিকভাৱে চলি আছে। আপুনি এগৰাকী জ্যেষ্ঠ নাগৰিক, অলপ এইফালে আহক, গাড়ী আহিছে, ইমান আপোনালোকে ইমান বছৰ দেখিলে, বাস্তৱিকতে কিন্তু সৰ্বসাধাৰণৰ সমস্যা কিন্তু সমাধান নহয়। আজি এটা সুযোগ পাইছে জনকণ্ঠৰ জৰিয়তে, এটা সুবৰ্ণ সুযোগ আমি আপোনালোকক দিছোঁ, আপোনালোকৰ মন্তব্যকহে গুৰুত্ব দিয়া হ'ব, আন কোনো লোকৰ মন্তব্য নহয়। আমি জনপ্ৰতিনিধিক ইয়াত বিচৰা নাই, জনতাক পোনপটীয়াকৈ বিচাৰিছোঁ, আপোনাৰ কি মন্তব্য হ'ব? এফালে কৰোণাৰ কথাও পাতি আছোঁ, এফালে কিন্তু আমি দেখিছোঁ আপোনালোকৰ ৱাৰ্ডত ভয় লগা কথা হয়, কৰোণাৰ কাৰণে যিটো চেনিটাইজেশ্যনৰ দৰকাৰ সেইটো নাই, প্ৰায় অলমষ্ট নীল। এতিয়া আমি কওঁ চেনিটাইজেশ্যনৰ ওপৰত চৰকাৰে অলপমান গুৰুত্ব দিব লাগে। কেনেধৰণৰ চেনিটাইজেশ্যনৰ ওপৰত গুৰুত্ব দিয়াটো বিচাৰিছে? এতিয়াতো চৰকাৰেতো কিছুমান নিয়ম বান্ধি দিছে, তাৰ বাহিৰেও এইটো নিজে কৰিব লগাখিনিতো নিজে কৰিবই, আৰু যিবিলাক ডিছইনফেক্টেড বা এনেকুৱা ধৰণৰ বস্তু চাফ চিকুণ কৰা সেইবিলাক কৰি দিব লাগে। এইটো চব বস্তুটো নিজে কৰিব নোৱাৰে, নিজে কৰাখিনি আমি নিজে কৰিম, যে ঘৰত কিবা হেৰি কৰিব লাগে বা নন এলকহলিক এই চেনিটাইজাৰ এইবিলাক ল'ব লাগে, এইবিলাকতো নিজে কৰিম, কিন্তু বাকী চাফ চিকুণ যোনটো কৰে বা মহ মাৰিবলৈ যিটো হেৰি চেৰি ধোঁৱা চোঁৱা দিয়ে সেইবিলাক কৰিব লাগে চৰকাৰে। মই মই সেইটো কথা কৈ মহৰ পৰা কৰোণা ভাইৰাছ বাৰু নিবিয়পে, কিন্তু মহৰ পৰা আন আন মাৰাত্মক বেমাৰ যিবোৰত মৃত্যুৰ হাৰ সৰ্বাধিক, জাপানীজ এনচেফেলাইটিছ বা ডেংগি, এইসমূহ কিন্তু বিয়পে, আৰু এই অঞ্চলটোত এই মহৰ পৰা উপদ্ৰৱৰ পৰা এতিয়া অতিষ্ঠ হৈ পৰিছে গৃহিণীসকলো। এগৰাকী আপুনি ডাষ্টবিনবিলাক ৰেগুলাৰ নিনে, সপ্তাহত দুদিনকৈ, প্ৰথমতে ক'লে সপ্তাহত দুদিনকৈ আহে, তাৰপিছত দুদিন নহয় 15 দিনৰ মূৰত কিমান ফোন কৰি কৰি তাৰমানে মানে ডাষ্টবিনত বস্তু থ'ব নোৱাৰা হৈ গৈছে, সেইবিলাক কেনেকুৱা গোন্ধ হৈ গৈছে 14 দিন 2 সপ্তাহ ধৰি, তাৰমানে এইবিলাক কোনো মানে হেৰিয়ে নাই আৰু, চাফ চিকুণৰ কোনো মানে হেৰি নাই আৰু। আৰু কেইদিনমান পিছত এই বাৰিষা যেতিয়া হ'ব, এই ৰাস্তাৰ মানে ডাষ্টবিন ড্ৰেইনবিলাক পুৰা ফুল হৈ যাব, প্লাষ্টিকৰ ঠোঙা বটলে তাৰমানে গোটেইবিলাক তাৰমানে একাকাৰ হৈ যায় আৰু, চাব নোৱাৰা হৈ যায়, মহ মানে অত্যন্ত মহ মানে ৰুমৰ ভিতৰতে থাকিব নোৱাৰা অৱস্থা, মানে একোৱে মানে এতিয়া অলআউট হওক এই মানে মহ মাৰা একোৱে কাম নকৰে। আৰু এইকেইদিন আপোনালোকৰ খোৱা পানীৰ সমস্যাও হৈছে বহুত, নহয় জানো? মই এগৰাকী আন এগৰাকী জ্যেষ্ঠ নাগৰিকক পাইছোঁ, ডাঙৰীয়া, খোৱা পানীৰ সমস্যা, আন আন আনুষংগিক সমস্যা আৰু কি কি সমস্যাত বৰ্তমান জৰ্জৰিত হৈ আছে 51 নম্বৰ ৱাৰ্ডবাসী? খোৱা পানীৰ সমস্যাটো আমাৰ ডাঙৰ বৃহৎ সমস্যা, বৰ জটিল সমস্যা। আমি যোৱা 2016 চনৰ জুলাই মাহৰ 26 তাৰিখ, মোৰ ভালকৈ মনত আছে, 2016 চনৰ 26 জুলাইৰ পৰা আমি ইয়াত কোনো খোৱা পানীৰ চাপ্লাই পোৱা নাই, মইতো এটা টপো পোৱা নাই, অথচ নিয়মীয়াকৈ আমি বিল দি আছোঁ।
আমি বহুবাৰ এক্সিকিউটিভ ইঞ্জিনিয়াৰৰ ওচৰলৈ গ'লোঁ, আমি ডেপুটেশ্যন দিলোঁ, ৰাইজৰ প্ৰতিনিধি দল কেইবাবাৰো গ'লোঁ, কিন্তু তেওঁলোকে একোবাৰ আহে আপোনালোকে বাট চাওকচোন বাট চাওকচোন এনেকৈ কিবাকিবি কয়, কিন্তু আমি কোনো ফল নধৰিলে আমি নাপালোঁ। 2018 অক্টোবৰ পৰ্যন্ত বিল দিলোঁ, কিন্তু তাৰপিছত আমি বন্ধ কৰি দিলোঁ। যেতিয়া এটা টপো পাৰি নাপাওঁ, চাৰে তিনি বছৰ পাৰি, এতিয়াতো চাৰি বছৰে হ'ল পূৰা হ'ব, গতিকে যেতিয়া বিলে নাপালে বন্ধ কৰি দিলোঁ। তাৰপিছত তেওঁলোকৰ মানুহ আহিল, কোনেও বিল নিদিয়া হ'ল, তেওঁলোকৰ মানুহ আহিল যে আপোনালোকে কাটি দিব লাইনবিলাক, আমি কাটি দিম এতিয়া বোলে আমি ভাল পাওঁ। যেতিয়া পানী নাহেই আমাক আৰু বিলৰ সেই কানেকশ্যনটো কিয় লাগে, কাটি দিয়ক। গতিকে এতিয়া আমাৰ লাইনটো কাটি দিছে, কানেকশ্যনবিলাক কাটি দিছে স্থানীয়, এতিয়া মানে আপোনালোকৰ খোৱা পানী এই অঞ্চলটোত নাই? নাই, আমি পানী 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 কেনেধৰণে মেনেজ কৰি আছো? প্ৰাইভেট চৰ্চৰ পৰা, প্ৰাইভেট চৰ্চৰ পৰা আমি সংগ্ৰহ কৰোঁ, কিনি লওঁ। 200-300 টকাকৈ আপোনালোকে কিনিব লাগে নহয় জানো? 200-300 টকাকৈ আপোনালোকে পানী কিনিব লাগে, কেতিয়াবা 190 লয়, 190 কিছুমানত, মানে সেইটো ডিছকাউণ্ট ৰেটত দি দিয়ে, সদায় কিনি থকা দি দিয়ে, সেইকাৰণে 190 কিয়ত। মই মই এটা বেলেগ দৃশ্যও দেখুৱাম, মই যদি আগলৈ যাওঁ এইফালে আপোনালোকে যদি চাই, ষ্ট্ৰীট লাইট নাই, ইয়াত ষ্ট্ৰীট লাইট নাই এই অঞ্চলটোত, 51 নম্বৰ ৱাৰ্ডত ষ্ট্ৰীট লাইট নাই। সন্মানীয় এটা সমষ্টি দিছপুৰ সমষ্টি, ডাউন টাউনৰ পিছফালে অৱস্থিত ভি আই পি এৰিয়া, কিন্তু এই ভি আই পি এৰিয়াটোৰ অৱস্থা চাওক, ৰাস্তাত ষ্ট্ৰীট লাইট নাই, মুঠতে চৰকাৰে পৌৰ নিগমে কোনো সুবিধা দিয়া নাই সৰ্বসাধাৰণক, সৰ্বসাধাৰণে নিজেই যুঁজি যুঁজি নিজৰ গাঁঠিৰ ধন ভাঙিছি সংগ্ৰহ কৰে, সেইখিনিয়ে পৰ্যাপ্ত তেওঁলোকৰ বাবে, তাৰ বাহিৰে তেওঁলোকে একো নাপায়, কেৱল অসুবিধা আৰু অসুবিধা, অসুবিধাত জৰ্জৰিত হৈ পৰিছে মহানগৰবাসী, যাৰ ফলত তেওঁলোকৰ অসন্তুষ্টি আমি পোনপটীয়াকৈ শুনিবলৈ পাইছোঁ। আন কেইবাগৰাকীও আছে, বাইদেউ আপোনাৰ কাষলৈ আহিছোঁ, যিহেতু এতিয়া বিভিন্ন কথা একেলগে আমি উত্থাপন কৰিছোঁ, কৰোনা ভাইৰাছৰ লগে লগে আকৌ আপোনালোকৰ সমস্যাসমূহ, মুঠতে চৌদিশৰ পৰা এতিয়া বেমাৰৰ বীজাণুৰ পৰা আদি কৰি সকলোৱে এতিয়া মহানগৰবাসীক গ্ৰাস কৰিছে, কিন্তু এতিয়া কি কৰিব, চাফ চিকুণতাই আচল কথা, চাফ চিকুণ হ'লে সকলোবিলাক ঠিক হয়, চাফ চিকুণ নহ'লে কেনেকৈ, বাৰিষাৰ সময়ত এনেকুৱা এটা পৰ্যায় হয় চব ইয়াতে পানী ভৰ্তি হৈ ঘৰৰ ভিতৰত সোমাই, কাৰোবাৰ পৰা চকপিটেই নাই, সেই চকপিটৰ পানী, বাথৰুম পায়খানাৰ পানীখিনি আহি তাত, তাৰ পৰা আকৌ ঘৰৰ ভিতৰত সোমায়, তেতিয়া সেইটো ডাঙৰ এটা সমস্যা, সেইবোৰ ল'ৰা ছোৱালীৰ গাত এই মানে ভৰিৰে খচিলে সেইবোৰ খুজতি হয়, অসুখ হয়, সেইটো এটা ডাঙৰ কথা। এই অঞ্চলটোত বাৰু মই মাজতে সুধি দিছোঁ, এই চেইন্স নেটছিং যিটো চিলনি চুৰৰ সন্ত্ৰাস, ডিঙিৰ পৰা ভুক্তভোগী, আপুনি ভুক্তভোগী, একমাত্ৰ ষ্ট্ৰীট লাইট নোহোৱাৰ বাবে সেইটো হৈছে বুলি ক'ব, লাইট নোহোৱা বাবেই হওক বা মানে প্ৰশাসনৰ কিবা মানে দুখৰ কাৰণেই হওক কিয়ে হওক নাজানো, কিন্তু মই তাৰ কাৰণে ভুক্তভোগী, মোৰ 232,000 টকা মোৰ বেংকৰ পৰা উলিয়াই অনাৰ পিছতে মোৰ লৈ গৈছে আৰু মোৰ হাত তাত ভাঙি দিছে, এইটো মই একদম পুৰা এইখিনি ক্ষেত্ৰত মই পুৰা হেৰিয়ে ভুক্তভোগী, আৰু এই ক্ষেত্ৰত মানে আজিলৈকে মই লগে লগে 108 ফোন কৰিছোঁ, অ'কে মানে 100 ডাইল কৰিছোঁ, 100 ডাইল কৰাৰ পিছতে আহিলে পুলিচে, কিন্তু আজিলৈকে মই তাৰ কোনো সুফল নাপালোঁ, কিন্তু কিয় এনেকুৱা হৈছে, এখন চৰকাৰ আছে কয় মানে সকলো বস্তু মানে নিকা হ'ব কিবা হ'ব, ঢেৰ শ্লোগান দিলে কিন্তু একোটো হোৱা নেদেখিলোঁ, যে ইমান ডাঙৰ ঘটনা এটা হ'ল, মই 100 ডাইল কৰিলোঁ, তাৰপিছতো প্ৰশাসনৰ পৰা একোৱেই নাপালোঁ মানে আনকি চুৰকেইটাও ধৰিব নোৱাৰিলে, এনেকৈ এখন গভৰ্ণমেণ্ট চলে নেকি, হে এনেকৈতো নচলে, মানে অন্য জেগাতেতো চুৰ হ'লে বা কিবা এটা হ'লে সকলোখিনি লগে লগে ধৰিব পাৰে, এই কি এনেকৈ মানে এখন চলি আছে চৰকাৰ, সঁচাকৈ এয়া হৈছে মনৰ ক্ষোভ, মনৰ অসন্তুষ্টি ফুটি ফুটি ওলাইছে তেওঁলোকৰ মনৰ ক্ষোভ, তেওঁলোকে এতিয়া কি কৰিব, কাৰণ তেওঁলোকৰ দুখ এক ওলাই পাছে নধৰা হৈছে, প্ৰতিটো ষ্টেপত প্ৰতিটো পৰ্যায়ত তেওঁলোকে দুখ পাইছে, সেয়েহে তেওঁলোকৰ মনৰ অসন্তুষ্টি, এয়া পোনপটীয়াকৈ এয়া জনকণ্ঠত তেওঁলোকে মনৰ ভাৱ প্ৰকাশ কৰিছে, এয়া আমি কোৱা কথা নহয়, তেওঁলোকৰ বক্তব্য পোনপটীয়াকৈ শুনিছোঁ, আপুনি কিবা ক'ব বিচাৰিছে? ক'ব বিচাৰিছোঁ এইটোৱেই, ঠিক এইডোখৰ ঠাইতে 3গৰাকী মহিলাৰ সোণৰ চেইন টানি লৈ গৈছে, এইডোখৰ ঠাইতে আপুনি য'ত থিয় হৈ আছে সেইডোখৰ ঠাইতে, তেখেতৰতো ক'লেই প্ৰায় 2,50,000 টকা টানি লৈ গ'ল, তেখেতে যুদ্ধ কৰি কৰি হাত ভাঙি গৈছে, বাকী ভাঙি গৈছে, চুচৰে চুচৰে টানি লৈ গৈছে, তো এৰি দিয়া নাছিলে, অলপ বলজৰ থকা মহিলা, কিন্তু ইয়াত গধূলিপৰত 3গৰাকী মহিলাৰ সোণৰ চেইন টানি লৈ গৈছে, এইডোখৰ ঠাইতে গধূলিপুৰত 3গৰাকী মহিলাৰ সোণৰ চেইন কাঢ়িছে, একমাত্ৰ ষ্ট্ৰীট লাইটৰ অভাৱৰ বাবে এন্ধাৰ হৈ থাকে এই অঞ্চলটো, এন্ধাৰ অঞ্চলত সুযোগ বুজি সেই দুষ্ট চক্ৰটোৱে ডিঙিৰ চেইন এওঁলোকৰ পৰা কাঢ়ি লৈ গৈছে, এই মৰসা কৰিছে এই চক্ৰটোৱে। মই আৰু কেইগৰাকীমান বাইদেউক মই দেখিছোঁ, বাইদেউ আপুনি কিবা ক'ব বিচাৰিব, আপোনাৰ মনৰ কিবা অসন্তুষ্টি কিবা দুখ, আপুনি আপুনি আপোনাক আপোনাৰ পৰা মই আকৌ জানিম, আপোনাৰ পৰা কিছু মই পৌৰ নিগমৰ কথা আমি পাতিম, পৌৰ নিগমৰ আচলতে বহুখিনি কৰণীয় আছে, চাওক কি কি সমস্যা আছে এওঁলোকৰ, চাফ চিকুণ নহয়, একেবাৰে লেতেৰা কদৰ্যময় এটা ভি আই পি সমষ্টি, দিছপুৰ সমষ্টিৰ 51 নম্বৰ ৱাৰ্ডৰ কথা আমি কৈ আছোঁ,
তাৰ বিপৰীতে আন আন যিবোৰ আনুষংগিক খোৱা পানীৰ সমস্যা আছে তেওঁলোকে সময়মতে পানী নাপায়, পানী কিনিবলগীয়া হয় 200-300 টকা, কেতিয়াবা যদি হয় তেওঁলোকক ডিস্কাউণ্ট ৰেটত দিয়ে 190 টকাত। লগতে মহৰ সমস্যা আছে, ইয়াত কোনো ধৰণৰ প্ৰশাসনৰ তৰফৰ পৰা মহ খেদাৰ বাবে ফগিঙৰ ব্যৱস্থা নকৰে, সেইখিনি সমস্যা আছে। লগতে কৃত্ৰিম বানপানীৰ সমস্যা, এটা জ্বলন্ত সমস্যা, ষ্ট্ৰীট লাইট নাই, তাৰ বাবে চেইন স্নেচিঙৰ ঘটনা বহুকেইবাৰ সংঘটিত হৈছে, বহুকেইগৰাকী মহিলা আঘাতপ্ৰাপ্ত হৈছে। মুঠতে সমস্যাৰ ওপৰত সমস্যা, আমি ধাৰাবাহিকভাৱে সেই সমস্যাসমূহ উত্থাপন কৰি আছোঁ। আৰু কৰোণা ভাইৰাছৰ মূল বিন্দুটোতো আছেই, বৰ্তমান সময়ত যিখিনি চাফ চিকুণতা অৱলম্বন কৰিব লাগে সেইখিনি চাফ চিকুণতা অৱলম্বন কৰা নাই। পৌৰ নিগমৰ কথা ক'ব বিচাৰিছিল আপুনি, পৌৰ নিগমৰ কথা আপুনি কি ক'ব বিচাৰিছে? নিৰ্বাচন হোৱা নাই আজি 2 বছৰে, নিৰ্বাচন নোহোৱাৰ কাৰণে বহুত অসুবিধা হৈছে। আমাৰ স্থানীয় যিগৰাকী হেৰি আছিলে, কি বুলি কয়, কাউঞ্চিলাৰ, তেখেত আমাৰ যথেষ্ট সহৃদয় আছিল। তেখেতৰ কাৰণে আমাৰ 30 বছৰে ভাঙি ছিঙি যোৱা এটা ৰাস্তা তেখেতে নিজৰ উন্নয়ন পুঁজিৰ পৰা সেইটো গঢ়ি দিছিলে। কিন্তু এতিয়া আমাৰ সেইগৰাকী মহিলাও নাই, কোনো নাই, কোনো কাউঞ্চিলাৰ নিৰ্বাচিত প্ৰতিনিধি নাই পৌৰ নিগমত। আমাৰ অভিযোগ কাউঞ্চিলাৰেই নাই আপোনালোকৰ, আপোনালোকে আপোনালোকে সমস্যাবোৰ কাক কয় কয়, কাক কয় কয় সমস্যা ক'বলৈ কোনো উপযুক্ত কৰ্তৃপক্ষই নাই, কোনো অথৰিটিয়ে নাই, সেইটো এটা ডাঙৰ অসুবিধা হৈছে। কাৰণে গৈছিলোঁ নহয় এম ডি তাত ক'বলৈ, আমি ডেভেলপমেণ্টৰ ৱাটাৰ আৰ্বানৰ পানীৰ কাৰণে ইঞ্জিনিয়াৰ তাত বাতি কাঢ়ি আমি কেইজন গৈছোঁ। মানে আমাৰ একো কাম নহ'লে, সদায় কিবা নহয় কিবা এটা কয়, পাম্প বেয়া হৈছে, এটা পাম্প বেয়া, পানী নুঠে, দুদিনমান বাট চাওক, এইবোৰ কৰোঁতে কৰোঁতে 3 বছৰ গ'ল। এম ডিৰ তালৈ গ'লোঁ, এম ডিয়ে লগে লগে ফোন কৰি ক'লে, মাতিলে, কিন্তু তাৰ কোনো হেৰিয়ে নাই, এইবোৰ এনেই দেখুৱাকৈ কৰিলে। কৰি আমি 3 বছৰে উইদাউট পানী বিল পে'মেণ্ট কৰি আছোঁ, আৰু ইফালে 200 টকাকৈ পানী কিনি আছোঁ। আৰু কিমান ৰেষ্ট্ৰিকশ্যনত আমি পানী ছেভ কৰি কৰি চলিব লাগে, এতিয়াতো এতিয়া চাবোনেৰে হাত ধুম কিহেৰে, পানী নাই, কিনি কিনি আমাৰ ধুবলৈকে দিগদাৰ চাবোনেৰে হাত। মানে এফালে আপোনালোকে চাফ চিকুণো হ'ব লাগে, কিন্তু এতিয়া চাবোনেৰে হাত ধুবলৈ আপোনালোকৰ পানী নাই, সেইটো এটা ডাঙৰ সমস্যা। দিছপুৰৰ কেপিটেলৰ ইমান ওচৰত থাকি আমি বেচিক যিখিনি নেচেচিটি, বেচিক ৰিকুৱাৰমেণ্ট, মানুহৰ সভ্যতাৰ যুগত সভ্য মানুহ বাস কৰাৰ সময়ত সেই বেচিক নিডখিনি আমাৰ নাই, যিখিনি ৰিকুৱাৰমেণ্ট, পানী নাই, ইলেক্ট্ৰিচিটি, ষ্ট্ৰীট লাইট নাই, মানে একদম লাজৰ কথা আৰু। এইটো এতিয়াৰ নহয়, বহুত দিনৰ পৰা এইটো সমস্যা চলি আছে, কিন্তু সমাধান হোৱা নাই। তাৰ পশ্চিমবেলৰ পৰা মাত্ৰ 1 কিলোমিটাৰ দূৰত, মাত্ৰ 1 কিলোমিটাৰ দূৰত্বত থাকে আমাৰ এই অৱস্থা। দাদা, মই আপোনাৰ কাষলৈ গৈছোঁ, আপুনি কওকচোন আপোনাৰ আৰু কি কি সমস্যা আছে? আপোনাৰ এখন দোকান আছে যেন মই বোধ কৰোঁ, আপোনাৰ দোকান নাই? মানে আমিতো ইয়াত বহুত বছৰ থাকিলোঁ, 1 নম্বৰ ৱাৰ্ডটো, গুৱাহাটী বহুত জনবহুল, মানুহ ইয়াত বহুত আছে, কিন্তু ইয়াত যিটো পৌৰ নিগমৰ যিটো ব্যৱস্থা হ'ব লাগে, কিন্তু একো কৰা নাই। যাব জোথা ৰাস্তাতে পৰি থাকে, সেইবিলাক কিছুমানে আনি নলাতে পেলাই দিয়ে, ঠিক তেনেকুৱাভাৱেই আমি চলি আছোঁ। কিন্তু পৌৰ নিগমৰ যিটো হেৰি ব্যৱস্থা, সেইটো আমাৰ ইয়াত কম, কিন্তু এৰিয়া হিচাপেতো আমাৰ এখেতি বেছি ইম্পৰ্টেঞ্চ দিব লাগিছিল। ইয়াত বহুত মানুহ আছে, অলপ মানুহে বহুত মানুহ আছে, কিন্তু পৌৰ নিগমে সেইটো আমাক ব্যৱস্থা একো দিয়া নাই, গতিকে ষ্ট্ৰীট লাইট নাই, ৰাতি হ'লে মানুহে আন্ধাৰত আহিব লাগে, গতিকে পানীৰটো ব্যৱস্থা জানেই, আমিতো পানী নাপাওঁৱেই, আমি পানী কিনি পেলাই খাই লৈ চলি আছোঁ, কোনো ধৰণৰ পানীৰ ব্যৱস্থা নাই, গতিকে পানীটো হ'লে আমাৰ বেছি ভাল হয়। যি পানী আছিলে সেইটো আৰ্বানে এইটো কাটি দিলেই ৰাস্তা বনোৱাৰ ক্ষেত্ৰত, গতিকে এতিয়া পানীৰে মাহাকাৰ, সেইটো আমাৰ মানে মেইন প্ৰব্লেম। পানীয়ে নাই, মই আকৌ কৈছোঁ, পানীয়ে নাই, হাত ক'ৰ পৰা ধুব তেওঁলোকে? এইখিনি সময়ত সাৱধানতা অৱলম্বন কৰাৰ প্ৰয়োজন, কিন্তু তেওঁলোকে হাত ধুবলৈ পানী নাই, কি কৰিব এতিয়া তেওঁলোকে? দাদা, কিমান ক'ম আৰু আপোনালোকৰ এই দুখৰ কথা, দুখৰ অৱস্থা। এতিয়া জনপ্ৰতিনিধি যদি থাকিলেহেঁতেন, ইলেকশ্যনটো হ'লেহেঁতেন বহুত হেৰি মাৰ গ'লহেঁতেন এইটো মানে অসুবিধাবোৰ। মানে আপোনালোকে দাবী কৰিব বিচাৰিছে যে পৌৰ নিগমৰ বিষয়াসকলৰ তাত গৈ আপোনালোকৰ বিশেষ কাম নহয়, আপোনালোকৰ যদি জনপ্ৰতিনিধি থাকে, জনপ্ৰতিনিধিৰ কাম হয়। নিগমৰ বিষয়াসকলৰ নিজৰ কাম থাকে কিছুমান, মানে টেবুলৰ কামবিলাকতো আমি জানো, আমি নিজেই কৰি আহা, তেতিয়া আৰু মানে চাবলৈ সিমান এটা সময় নাথাকে। আৰু যিমান পৌৰ নিগমৰ কৰ্মী থাকিব লাগিছিলে সিমান নাই কৰ্মী, আজিকালিতো কমি গৈছে, নতুন কৰ্মী নলয়, তেওঁলোকক ৰোগ দি লাভ নাই। কিন্তু জনপ্ৰতিনিধি থাকিলে, জনপ্ৰতিনিধিৰ থ্ৰুৰে আমি হেৰি কৰিব পাৰিলোঁ, মানে জনপ্ৰতিনিধিক আপোনালোকে দাবী জনাব পাৰে যে কামসমূহ কৰক। মই বাইদেউ আপোনালোকক আগলৈ আকৌ এবাৰ গৈছোঁ, জনপ্ৰতিনিধি থাকিলে আপোনালোকে দাবী জনাব পাৰে। জনপ্ৰতিনিধিয়ে ইয়াৰ পূৰ্বতে আপোনালোকৰ কথাবোৰ শুনিছিল নে? যিবোৰ ৱাৰ্ড মেম্বাৰ থাকে সেইসকলে, সেইসকলে মানে কি কিছু পৰ্যায়লৈকে শুনে, মানে তেওঁলোকৰ এটা অব্লিগেশ্যন থাকে যে নুশুনিলে কথাখিনি, মানুহৰ কামখিনি নকৰিলে আমাক ভোট নাপাব, গতিকে সেইটো এটা আমি সেইটো সুবিধা ল'ব পাৰোঁ আৰু। কিন্তু এতিয়া জনপ্ৰতিনিধি নহ'লে আমি কওঁ কাক, ক'বলৈ মানুহ নাই,
ডাইরেক্টো আৰু মিনিষ্টাৰক গৈ ক'ব নোৱাৰোঁ, সেইটো এটা ডাঙৰ প্ৰব্লেম হৈছে। সেইকাৰণে এজন জনপ্ৰতিনিধি লাগে আচলতে, তলৰ পৰা গ'লে ভাল হয়। নিশ্চয়। এয়া হৈছে দিছপুৰৰ 51 নম্বৰ ৱাৰ্ডৰ বাসিন্দাসকল। এওঁলোকে নিজৰ মনৰ অসন্তুষ্টিসমূহ ব্যক্ত কৰিলে। অসন্তুষ্টি এতিয়া সকলোৰে বা চৌদিশৰ পৰা এওঁলোকক খুন্দা মাৰি আছে। কি কৈছে? পানী অহা কথা আছে, পানী আহিবনে? পানী চাপ্লাই যে অহা কথা আছে। জাইকা প্ৰকল্পৰ কথা কৈছে আপুনি? হয়, জাইকা জাইকা প্ৰকল্পৰ কথাটো আমি শুনিয়ে আছোঁ বহুত দিন ধৰি। হ'ব হ'ব, মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ঘোষণা কৰিয়ে আছে। কিমান দিন বাচ্চা আছে বাৰু? পইচা লৈছে নেকি? আমি পইচা দিছোঁ বেংক, 500 টকাকৈ আমি দিছোঁ এনেকৈ বেংকত। বহুৱা নাই হেমবুৰা পথত পাইপটো নবহালে এৰি গৈছে, ৰাস্তাটো বনাই দিলে, এতিয়া আকৌ ড্ৰেইন কৰি পেলাই ৰাস্তাটো খান্দিছে, আকৌ ৰাস্তাটো বনোৱাৰ পিছত আকৌ যদি পাইপ বহাবলৈ আহে আকৌ ৰাস্তাটো ভাঙিব, এই যে চলি আছে। জাইকা প্ৰকল্পৰ নামত আপোনালোকে এইফালে আহকচোন, আপুনি জাইকা প্ৰকল্পৰ নামত আপোনালোকে 500 টকা দিয়া বুলি ক'লে। ফৰ্ম এপ্লাই কৰিছোঁ, সিহঁতে একাউণ্টছত জমা দিব লগা হৈছে 500 ৰুপিজ জল বৰ্ডত। জল বৰ্ডত মানে এই জাইকাৰ পানী পাব, যিটো পানী পোৱাৰ কাৰণে আমাক মানে একাউণ্টছ নাম্বাৰ দিছে, সিহঁতে তাতে জমা কৰিব দিছে পইচা, 500 টকাকৈ জমা দিব দিছে একাউণ্টছত, তাতে জমা দি আহিছোঁ। কিমান দিন হ'ল জমা দিয়া? হ'ল এই 2 সপ্তাহমানে হ'ল। আমাৰ এই বাকীবিলাকৰ কেতিয়া দিছে আমি ক'ব নোৱাৰোঁ, কিন্তু আমাৰ ফৰ্ম দিছে, ফৰ্ম সেইমতে আমাক জমা দিব দিছে পইচা একাউণ্টছত। সিহঁতৰ এইবাবে বাইদেউ মোক সুধিছে যে পানী আমি পাম নাই বুলি, ন? ল'ৰাটোৱে আমি পানী যে নাহে কেনে আমি সুধিছোঁ, প্ৰব্লেমটো সেইটোৱে আৰু, যদি আহেতো ভালেই হয়, সেইটো কথা। নিশ্চয় দাদা, আৰু কওক। মই ক'ব খুজিছোঁ এই সৰু সৰু ল'ৰা ছোৱালীবিলাক, এই যিটো মাস্ক সিহঁতৰ কৰ নাই কি N95, সেইটোৰ কাৰণে সিহঁতে হাবাথুৰি কিছু ইমান দাম 400 টকা, গতিকে সিহঁতক আচলতে গভৰ্মেণ্টৰ ফালৰ পৰা দিব লাগে। আকৌ ঘূৰি ঘূৰি আমি কৰোণালৈ আহিছোঁ আৰু N95 মাস্কৰ কথাটো দাদা এটা ডাঙৰ কথা উত্থাপন কৰিছে, ইয়াত যেন ব্যৱসায়হে চলিছে। ব্যৱসায় চলিছে তেনেকৈ, আকৌ কলা ব্যৱসায়, কলা ব্যৱসায় 400 টকা N95, এইটো লোক সিহঁতে কেনেকৈ কিনিব? এই বহুত তেনেকুৱা ইমান পইচা আমি ক'ত পাম? 400 টকা কৰি যদি এটা মাস্ক কিনিব লগা হয়, আমাৰ কণী বিক্ৰী কৰি খায়, ইমান টকা আমি ক'ত পাম? চৰকাৰৰ পৰা দিব দিয়ক সেইগিলা। ভোট আহিলে কি কৰিব? ভোট লাগে হাতত ধৰিব, ভৰিত ধৰিব, ভোট গ'লে কপালত লাট মাৰিব, আমাৰ হেৰি এনেকুৱা চিষ্টেম। অত্যন্ত ডাঙৰ কথা কৈছে, আমি আকৌ ঘূৰি ঘূৰি সেইখিনি কথাতে আহি উপনীত হৈছোঁ। সেই মুঠতে সমস্যা সমাধান কৰিব লাগে, সেইটোৱে দাবী জনাইছে 51 নম্বৰ ৱাৰ্ডবাসী। আমিও কামনা কৰিছোঁ যে প্ৰশাসন চৰকাৰে তেওঁলোকৰ সমস্যাসমূহ সমাধানত গুৰুত্ব দিয়ক। কৰোণা ভাইৰাছৰ আতংক চলি আছে, আমিও কৈছোঁ আতংকিত নহ'ব, কিন্তু সাৱধান হওক। কিন্তু সাৱধান হ'ব কেনেকৈ? তেওঁলোকৰ হাত ধুবলৈ পানী নাই, এইবোৰ সমস্যাৰ সৈতে যুঁজিবলৈ এতিয়া এইসকল জনসাধাৰণক সাহস দিয়ক। কেৱল এটা ৱাৰ্ডৰেই নহয়, বিভিন্ন ৱাৰ্ডলৈও পৰৱৰ্তী সময়ত আমি আপোনালোকক লৈ যাম, সেই ৱাৰ্ডবাসীৰ সমস্যাও আপোনালোকৰ সন্মুখত এনেধৰণে আনি থাকিম। আজিলৈ এই অনুষ্ঠানৰ পৰা মই প্ৰাঞ্জলে বিদায় লৈছোঁ। নমস্কাৰ।